তুৰন্তে মাধৱক দেখিলন্ত যদ্যপি বিদায় তাংক দিলা যদুৰাই যাইবা কন পাৰি আছা হঠাতে লুকাই দেখিলন্ত হিতু যদু বংশৰ নিজান কৃষ্ণ কয়ে ৰন্তে যেন ফুটি যায় প্ৰাণ পাছে পাছে মাধৱৰ ফুৰন্ত নিচুকি ভয়তে নে দন্ত দেখা পাৰন্ত ভুমুকি ফুৰন্ত সংকুচি চাপি চুম্পি কৰি কাছে পৰিল কৃষ্ণৰ দৃষ্টি উদ্ধৱত পাছে তুলিলন্ত সাক্ষী হৰি উদ্ধৱক দেখি আশাই আশা কিছু ভয় নকৰিবা সখী হেন শুনি উদ্ধৱৰ উলসিল জীৱ হৰি হৰিৰ হবে লোম ভৈল থিয় প্ৰেম উপজিয়া ঝৰৈ লোটক বোম্বালে হা কৃষ্ণ কৃষ্ণ ৰৈ পৰিলা নিধালে ৰাম দুয়ো হাত ধৰি দুয়ো অৰুণ চৰণ তাতে মাথা থাপি থৈয়া কৰন্ত্ৰ কন্দন মুকতে যি যাহাঐ বাপ জগন্নাথ তুমি অবিহনে ভৈলো আজি হে অনাৰ্থ এৰিলো সমূহ যত পুত্ৰ পৰিবাৰ এহি চৰণক মাত্ৰ কৰিলো হাৰ আকৌ হৰুৱাই লোৱাবে কিনো মন্দ ভাগি মোক কাক দিয়া নাথ যাহাকৈ কলাগি দেৱৰো দেৱতা তুমি ঈশ্বৰ সাক্ষাৎ তথাপিতো নাথ মোক মাতা যমন্ত্ৰণাত তজু আগে কমন ধমময়ী পাপী উবাহ কি বুলি মাতা সম্বুধি তথাপি অন্তে সপুৰত থাকো পিন্ধো বস্ত্ৰ চাৰ ৰহস্য কথা কমুতক নকৰিলাৰ ইহব তোমাৰ গুণ সুমৰি সুমৰি ৰাখি আছো প্ৰাণ কিয় এভুন জমৰি ব্ৰহ্মাৰো জনক হুয়া দেৱতুতম মোক বোলা নাহি গৈ বান্ধৱ তুমি হম নেদেখি বুধু নাহেন গুণৱন্ত স্বামী আজিহে গুচিল চকু অন্ধ ভৈলো আমি চামৰে ধূলি বোকাক শীতল সজাত কাৰ পদ পংকজক জান্তি নিদ্ৰাত কাক সেৱা কৰি আখ পিবুৱা বেদিন ঈশ্বৰে বঞ্চিত ভৈল কিনো ভাগ্যহীন জানিলো পাতকি মুঠ পৰে আৰু নাই ইটো চিন্তামণি হৰুৱাইলো হাতে পাই বুজিবে নপাইলো চৰণক চিৰকাল হাবিধি কিনো মোৰ অভাগ্য কপাল ধ্বজ বজ প্ৰংকজ ঘোষে
পৃথিৱীত ৰামে আজি গৈল উৎসৱবি ধবা ভৈল ভূমি এহি বুলি উদ্ধৱে কা দন্ত হুমা হুমি নহহে হৃদয় হুকে প্ৰাণ যায় ফুটি পাৰন্ত সন্তাপে পৃথিৱীত লুটালুটি কৃষ্ণ কৃষ্ণ বুলি কতো দেন্ত উকি তমু ময় দেখি কতো থাকন্ত নিচুপি কান্দন্ত উদ্ধৱে গুণ বৰ্ণাই বৰ্ণাই অসন্তোষকে খবে আচন্ত তাক চাই ৰাম ভকতৰ দুখতোৱা কুল বনমালি চাৰি হাত মেলি তুলি লন্ত আকুৱালি মহাস্নেহে ধৰি উদ্ধৱক গলে বান্ধি ৰাম আছিলন্ত কৃষ্ণে কতো ক্ষণে মানে কান্দি কমলনে তৰণীৰ বহে হৰ হৰি মুচিলা সখীৰ মুখ পিত বস্তু ধৰি ভুলন্তয়নে কটাংগ প্ৰভু মাধৱ হুয়ো সন্মুখীন আবে বান্ধৱ উদ্ধৱ পৰম বান্ধৱ তুমি ভৈলো কিত্ৰ কিত্ৰ পুৰিব তোমাৰ বাবে মনৰ বাঞ্ছিত আছিলা বসু তুমি উপৰি জন্মত কৰিলা ভকতি মাত্ৰ মোৰ চৰণত ৰাম তাৰ ফলে ই জন্মত আখি লৈলা লাগ সুদীহ ভকতি জ্ঞান পৰম বৈৰাগ্য মুহুৰ কৃপাত তুমি তৰিলা সংসাৰ আউৰ পুনৰপি জন্ম নাহিকে তোমাৰ এহি শৰীৰতে তুমি লভিলা মুকুতি আউৰ খেদ কৰা তুমি কমন যুগুতি বৈকুণ্ঠ প্ৰয়াণ কৰো এৰি তুলোক হেন বেলা হকি আখি দেখিলা মোক কৈলো যিটো মহাজ্ঞান ভকতি প্ৰমাত কৰিব বেকত তাক উদ্ধৱ তোমাত হেন কৃপা বাক্যবাণী শুনিয়া স্বামীৰ মহাস্নেহে হৰিল হোমন্তে শৰীৰ দুয়ো নয়নৰ নীৰ ধাৰে বহি যায় কৰ জোৰে ভুলিলন্ত উদ্ধৱে দুনাই চৰণে সেৱাৰ উদ্যম কৰো মাত্ৰ এতেক স্নেহৰ ভৈলো পাত্ৰ কিনো কৃপাময় তুমি ভৃত্ৰ প্ৰিয় দেৱ কোননো অৰ্ধমন্ধে নকৰিবে হেৱ তুমি পৰিপূৰ্ণ ব্ৰহ্ম জগত প্ৰখ্যাত তথাপিতো নাথ মোক মাতা মন্ত্ৰনাথ বুধা কথা মাতহা মান্য যে নজন সুমৰি হাক মূৰ মোহ হুয় মন ব্ৰহ্মাত ভকতি জ্ঞান যিটো কৈলা স্বামী তাংক জানিবাক যেবে যোগ্য হওঁ আমি কহি হুকমুততে বে প্ৰভু ভগৱন্ত্ৰ সংসাৰ দুখৰ হেন কিবা পাওঁ অন্ত মিলিল মৈত্ৰেয় ঋষি এহি সময়ত
কৃষ্ণক প্ৰণামী থিয় ভৈলন্ত আগত তাক দেখি প্ৰভু পাছে তুলিলন্ত সাক্ষী কহিলা ৰহস্য জ্ঞান ভকতি প্ৰকাশী শুনিও ভকত দুয়ো কহিলো স্বৰূপ যেন দেখায়াত পৰে নাহি মোৰ ৰূপ ইহা কোন জানি লোকে আন কৰ্ম কৰে এহি মাত্ৰ দুখে ঘূৰ নৰকত পৰে হৃদয়ত আছে মোক জানি নাৰদে নাহি কইনাৰ কিহিটো পাত কিত পৰে শ্ৰৱণ কীৰ্তন বিনে ধৰ্ম নাহি আন কৈলো সত্য ৰহস্য ভকতি মহাজ্ঞান শুনিও মই তেওঁৰিষি কহিলো তোমাত নেদেখিলো প্ৰাণ বিদুৰ কৈ বেলাত আপুনি কহিবা তন্ত্ৰ ইটো তত্ৰ ভেদ চলিও কদুয়ো আবে দিলো পৰিছেদ পৰম প্ৰসাদ দুইকো দিলা কৃপাময় আনন্দে নধৰে আৰু দুহানো হৃদয় ৰোমাঞ্চিত তনু নয়নৰ জৰে নীৰ কৰি লন্ত্ৰ প্ৰণাম পাৱত থৈ আহিৰ আউৰ মাতিবাক কিছু উধবে নপাৰি চৰণৰ ধূলি তুলিত ভৈলন্ত ঝংকাৰি কৰি লন্ত্ৰ প্ৰদক্ষিণ শৰীৰ সংকুচি লৰি লন্ত কৰ জোৰে পাছে পাছ গুচি দেখি উক লাগিবিৰে বৈকুণ্ঠ বয়ান আৰু হুয়া ৰহিলাল ভিয়া মহাজ্ঞান কৃষ্ণ কয়ে ৰন্তে চাৰি প্ৰাণহে নযায় থাকিলা নিচুকি শংকু চিত কৰি কায় এহি মতে মতে উদ্ধৱ যেবে গৈল শুনায়াত পৰে ৰাজা যেন কথা ভৈল ৰথত চৰিয়া পাছে সাৰথি দাৰুকে মাধৱক চাহি দুখে ফুৰন্ত্ৰ নিচুকে হা কৃষ্ণ কৃষ্ণ বুলি ভূতজন্ত নিশাখ অচকিত নেতে আতি শান্ত দিশ পাখ ফুৰন্ত বিচাৰ কৰি অনেক প্ৰবন্ধে কটুক্ষণে পাইলা পাছে তুলসীৰ গন্ধে জিলু জিলু বুলি আতি উল্লাসিত মনে কৃষ্ণক গৈলন্ত খেদি গন্ধ নিৰীক্ষণে মাধৱক দেখিলো হন মুখ হুয়া পাছে মূৰ্তি ধৰি অস্ত্ৰ হবে উপাখন্তে আছে প্ৰকাশ শৰীৰ যেন পূৰ্ণিমাৰ শশী শিশু অশ্বথত জীয়াই আছা বসী দেখিলা সাৰথি গয়া প্ৰত্যেক পৰ ভোক বজাইলা লুটক ভৈল আঙু লদাৰুক হা প্ৰাণনাথ বুলি মহাপ্ৰেম ভাৱে ৰথ হন্তে যাব দিয়া পৰিলন্ত পাৱে চৰণত ধৰিয়া কাদন্ত হুমা হুমি এৰি মোক কৈত আছা প্ৰাণ প্ৰভু তুমি অৰুণ চৰণ দুই নেদেখি আছ
স্বামী ৰাম গুচি গৈল চকু যেন অন্ধ হৈলো আমি নজানো বিদেশ দিশ দিন তে আন্ধাৰ নাহি একো সুখ শান্তি বান্ধৱ আমাৰ নজলৈ ৰজনী যেন অস্ত্ৰ গৈল শশী ৰাম আমাক এৰিয়া নাথ আশা বখী দেৱতাৰো দেৱতাই ঈশ্বৰ সদাহিব তোমাৰ অৱস্থা দেখি কেনো ধৰো জীৱ ব্ৰহ্মাই আদি দেৱে পূজয় যাহাৰ চৰণ ৰাম সৰ্বদা বেজাৰ গতি গৰুৰ বাহন হেন প্ৰভু বখি আছা কেৱলে ভূমিত দেখি কিয় প্ৰাণ নযায় ধৰি আছো চিত দণ্ডেশ্বৰে সেৱয় হয় খ্যাত পাৰিষদে ৰাম অনন্ত সজ্জাত থাকা মহা পৰিছেদে আপুনি জানন্ত লক্ষ্মী মাৱে যাৰ ভৰি কিও জিও মাটিত দেখিয়াহে নহৰি ৰুক্মিণী মুখে হুল সহস্ৰ সুন্দৰী যাক সেৱা কৰন্ত চা মৰ কৰে ধৰি হেনয় প্ৰভুৰ বাখা ভৈল তৰু তলে কাদন্ত দাৰুকে দেখি সুকে অগ্নি জ্বলে হিমতে দাৰুকে লতে পাছে ৰথ ৰাম আগত ধৰিলা বেগে বৈকুণ্ঠৰ পথ লৰিল পাছত চক্ৰ আদি অস্ত্ৰ ছয় দেখিয়া দাৰুক ভৈল পৰম বিস্ময় তব ধনয়নে চাই ৰথলয়া চাৰি ঘোঁৰা উৰ্ধক উধাই অস্ত্ৰ হব সঞ্চাৰিল পৰম উৎসুকে আবেশে নাখিলো বুলি কাদন্ত দাৰুকে বুলিলন্ত কৃষ্ণ ৰস ৰণে থৈয়া মাথ জানিলো তেজিয়া মোক যাইবা প্ৰাণনাথ তুমি অবিহনে প্ৰাণে নৱত্ৰিভু স্বামী ভৈলো নাথ আবে আমি অধুগামী বৈকুণ্ঠৰ পৰাইলো ৰথে সমন্বিতে ঘোঁৰা কফ ঠাইলা মই থাকিলো ভূমিতে পুনয় অপৰাধে মোক কৰা উগ্ৰ শান্তি এহি বুলি হাৰতিকা দন্ত হুকে আতি চলিবা প্ৰাণ প্ৰভু আমাক পেখি কুগেনে জীৱ ইটো পদ পংকজনে দেখি হৰিয়া দাৰুকে দুখে কৰন্ত বিলাপ ভকতৰ বিলাপত
কৃষ্ণৰো সন্তাপ আশাখী ধৰিয়া প্ৰভু ঢিলা যদুৰাজ মোক লাগি হুক তুমি কৰা কোন কাজ সতৰে সাৰথি চলি উকদাৰ কাক বান্ধৱত কয়ো গৈয়া আমাৰ বাত্ৰাক অনুন্যে জ্ঞাতিগণ মৰিল সমস্ত প্ৰত্যেকে দেখিয়া বলো ভদ্ৰে গৈ লয় অস্ত্ৰ হৰ ঘাৱে ভৈলো ময়ো মিত্ৰক সমান প্ৰীতিক মাতৃক গৈয়া তুমি দিয়া জান দ্বাৰকাত আৱৰণথা কিবয়ে কোনৰে মই এৰিলাতে আখি বুঢ়াইবে সাগৰে বন্ধুবো বান্ধৱে হা গৰ শুইবা পাৰ নেৰিবা বৃদ্ধি পিতৃ মাতি কয় আমাৰ হৰি হৰি দৈৱ কুন্দু শুনি মোৰ আই তোমাকে হে সমৰণতে প্ৰাণ যায় ফুটি মোৰ পদে পূৰ্বতো না ছিলো কিছু সুখ পাপী কংখে বান্ধি নেদি লেক কোন দুখ মাৰিলে কছয় পুত্ৰ পাইলা মহাহুক পাখৰিল সিংহবহু কক দেখি মোক ৰাম কৰিবে ন পাইলো আৱে ময়ো পতি পাল হৰি হৰি বিধি কিনো লাগিল পাল মই অবিহনে আৱ কিবতে জীৱন্ত এহি বুলি মকমকি মাধৱে কান্দন ৰাম কোমল নেত্ৰ নিৰ পৈৰে হৰি কৰন্ত বিলাপ প্ৰীতি মাটি কহু মৰি প্ৰীত বস্ত্ৰে মুচি মুখ তেজিয়া নিচাখ বুলিলন্ত দাৰু কক জগত নিবাস যদি আয়ু অধিকে জীৱন্ত কটুকাল হিতু পিতৃ মাতৃক কৰিব প্ৰতিপাল ৰাম আখিব অজুন সখী দেখিবা মোক টান লগে যাইবা দাৰ কাৰজ তলুক ৰাখি নিবে পথে ধনঞ্জয় মহাৰথে ৰাম
বংশী বাহা গয়া তুমি হব ইন্দ্ৰপ্ৰস্থে ৰামে ভুৱৰন্ত প্ৰাণ সখী যেবে মোৰ গুণ অনাথ বিধক ইটো পালিব জোন কাণ হাতে হুপি হেৰা যাওনি জঘৰ ৰাম ৰাম মোৰ পদে কৰি বাহা সখী কাতৰ ৰামে তুমি আচৰিবা ভাগ বত ধৰ্ম চয় জ্ঞানী নিষ্ঠ হুয়া হবে তেজিয়া বিষয় মায়াৰ ৰচনা ইটো জগত কে জানি পাছে মোক পাইবা গয়া কৈলো হয়ত্ৰবাণী ৰামে দাৰুকে শুনিয়া হেন কৃষ্ণৰ আদেশ কৰ জোৰে উঠিলাম নটকৰিকে পদক্ষিণ প্ৰভু কফুৰি হাতবাৰ দুনাই দুনাই পৰিয়া কৰিলা নমস্কাৰ ৰামে হিৰত আছিলা ধৰি দুখানি চৰণ লুটকে চলল আখি কৰন্ত কন্দ্ৰন চলিলো আজি প্ৰাণ প্ৰভুক উপেক্ষী ই জন্মতে ভৈল পৰি চেদৰে দেখি ৰামে হি বুলি লৰি লাকিস নৰপাৰি হা প্ৰভু বুলি আপা ৰন্তে যান্ত্ৰগেৰি স্বামীৰ বিয়োগে যেন যাই প্ৰাণ ফুটি হা কৃষ্ণ বুলি আহা নন্তহী এমুঠি শুনা সভাসদ পদ মহাভাগৱত ৰাম ৰাম নাহি সুখ শান্তি তাপ ময় বিষয়ত দেখিও কেনে মহা মহন্ত দুদুষ জানিয়া হুয়ক শান্তে কৃষ্ণত সমূখ হে ৰাম ৰাম তপ ধৰ্ম আচৰিছৰ গগজি তু যায় শুনিও কেনে স্বৰ্গ বাখিৰ বিলাই নাৰিকীৰ শুনি নিতে যন্ত্ৰণা আতাখ কেতিক্ষণে পৰে তৈতে নেৰাই